নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ মই প্ৰাঞ্জলে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি এটা বিশেষ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ। ইতিমধ্যে আপোনালোকে সকলোৱে গম পাইছে, নিজৰ নিজৰ মোবাইলত বহুতৰে মোবাইলত এটা মেছেজ আহিছে আৰু সেই মেছেজটো অহাৰ লগে লগে মোবাইলত এটা এলাৰ্ম বজাৰ নিচিনা এটা আৱাজ অৰ্থাৎ এটা শব্দ শুনা গৈছে। এতিয়া প্ৰথমতে মোৰ মোবাইলতো আহিছিল 2-3 বাৰ আৰু বিভিন্নজনৰ মোবাইলতো আহিছে বুলি ইতিমধ্যে গম পোৱা গৈছে। সকলোৱে আচলতে প্ৰথমতে ভয় খাইছিলে, কিন্তু এতিয়া জানিব পৰা মতে এতিয়া যিটো মেছেজ আহিছে সেই মেছেজটো আৰু যিটো চাইৰেণ বজি আছে সেইটো লৈ এতিয়া ভয় কৰাৰ কাৰণ নাই বুলি ইতিমধ্যে নিউজ চেনেলসমূহত বাতৰি সম্প্ৰচাৰ হৈছে। গতিকে আপোনালোকক এই কথাটো জনাবৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে। তো ফ্ৰেণ্ডছ, এই যিটো মেছেজ আহিছে এই মেছেজটো একচুৱেলি কি কাৰণে আহিছে বা কি কাৰণে এই বস্তুটো সকলোৰে মোবাইলত বাজি উঠে সেই কথাখিনি আপোনালোকৰ কাৰণে ক'ম। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। ফ্ৰেণ্ডছ, নিউজত দিয়া মতে এতিয়া গম পোৱা গৈছে যে অসমত যদি কেতিয়াবা বা এনেকৈ প্ৰাকৃতিক দুৰ্যোগ অৰ্থাৎ ভূমিকম্প বা বানপানী এনেকুৱা ধৰণৰ যদি মানে প্ৰাকৃতিক কিছুমান দুৰ্যোগ হয় তেতিয়া সকলোকে অৰ্থাৎ সকলো জনসাধাৰণক আচলতে সজাগতাৰ সৃষ্টিৰ কাৰণে এই ছিষ্টেমটো বনোৱা হৈছে বুলি জানিব পৰা গৈছে। এইটোৰ কাৰণে সকলোৱে ভয় কৰাৰ কোনো প্ৰয়োজন নাই, যিহেতু আমি নিউজ চেনেলসমূহত দেখা পাইছোঁ বিভিন্ন আমাৰ যিসমূহ নিউজ চেনেল আছে তাত ইতিমধ্যে এই বাতৰি সম্প্ৰচাৰ হৈ আছে। ফ্ৰেণ্ডছ, সেয়েহে সকলোলৈ জানিবৰ কাৰণে এই ভিডিঅ'টো তৈয়াৰ কৰি দিলোঁ। আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু ইয়াক লৈ কোনো ভয় কৰাৰ কাৰণ নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে নিউজ চেনেলসমূহত। ফ্ৰেণ্ডছ, এইখিনিতে আপোনালোকক শুনাব লৈছোঁ সেই যি সংবাদ মাধ্যমত ইতিমধ্যে সম্প্ৰচাৰ কৰিছে এই বাতৰি, তাৰ কিছু অংশ আপোনালোকে অকণমান শুনি লওক, তাৰপিছত আপোনালোকে সকলোৱে নিজেই গম পাব। এটা অতি গুৰুত্বপূৰ্ণ খবৰ আজি হঠাৎ নিজে নিজে কিছু সময়ৰ বাবে বাজি উঠিছে মোবাইল ফোন, হঠাৎ আহিছে ইমাৰ্জেঞ্চি এলাৰ্ট আৰু ক্ষণিকৰ বাবে হ'লেও ভয় খুৱাইছে সকলোকে, সকলোৱে ভয় খাইছে ক্ষণিকৰ বাবে আৰু যেতিয়া মোবাইলটো উলিয়াই চাইছে তেতিয়া ভাগিছে ভয়, হঠাৎ বাজি উঠিছে মোবাইলটো, চাইলেণ্ট হৈ থকা মোবাইলটো বাজি উঠিছে, হঠাৎ বাজি উঠিছে ইমাৰ্জেঞ্চি এলাৰ্ট, মোবাইল চাইলেণ্ট হৈ আছে কিন্তু বাজি উঠিছে। কিছু সময়ৰ বাবে সকলোৰে ফোনলৈ গৈছে এটা এলাৰ্ট, সকলোৰে ফোনসমূহ বাজি উঠিছে, ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে জৰুৰীকালীন বাৰ্তাৰ স্ক্ৰীণশ্বট, পৰীক্ষামূলকভাৱে এই এলাৰ্ট মোবাইলে মোবাইলে দিয়া হৈছে বুলি প্ৰকাশ কৰা হৈছে, ভাৰত চৰকাৰৰ তৰফৰ পৰা এই জৰুৰী বাৰ্তা প্ৰেৰণ কৰা হৈছে বুলি তথ্য প্ৰকাশ পাইছে। ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগে চেল ব্ৰডকাষ্টিং মাধ্যমেৰে মোবাইললৈ প্ৰেৰণ কৰিছে এই বাৰ্তা। ভূমিকম্প ভয়ানক বতৰৰ বিষয়ে আগতীয়াকৈ আপোনাক সজাগ কৰি তুলিবলৈ এই ব্যৱস্থা লোৱা হৈছে, ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে প্ৰেৰণ কৰিছে এই বিশেষ বাৰ্তা। হয়তো আপোনাৰ ফোনটো কিছু সময়ৰ বাবে বাজি উঠিছিল, ভয় নাখাব, এয়া আপোনালৈ আহিবলগীয়া বাৰ্তা, দুৰ্যোগ প্ৰশমন বিভাগে আপোনালৈ বাৰ্তা প্ৰেৰণ কৰিব অনাগত দিনত। পৰীক্ষামূলকভাৱে মোবাইলে মোবাইলে বাজি উঠিছে এই সংকেত, সংকেত আহিছে আমি জনাইছোঁ। আমি জনাইছোঁ চাইলেণ্ট হৈ থকা মোবাইলো বাজিছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজনে জনাইছে, সামাজিক মাধ্যমত এই বিষয়টোৱে এটা চৰ্চা লাভ কৰিছে। আপুনি কমেণ্টৰ জৰিয়তে জনাওক আপোনাৰ মোবাইলো যদি বাজি উঠিছে খন্তেকৰ বাবে, আপোনাকো যদি ভয় খাইছে আপুনিও জনাওক। পুনৰ কৈছোঁ, হঠাৎ মোবাইলটো বাজি উঠিছে, চাইলেণ্ট হৈ থকা মোবাইলটো বাজি উঠিছে, কৰ্মব্যস্ততা তাৰ মাজতে বাজি উঠিছে মোবাইলটো, এনেকৈ নিশ্চিতভাৱে সকলোৱে ভয় খাব, এইটো কি বাজিছে বুলি সকলোৱে ভয় খাব, কিন্তু ভয় খোৱাৰ কোনো কাৰণ নাই, ভয় খোৱাৰ কোনো কাৰণ নাই, এয়া কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা নিউজ চেনেলসমূহত জনোৱা হৈছে যিহেতু, সেয়েহে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে প্ৰস্তুত কৰি দিলোঁ। তো ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ মই প্ৰাঞ্জলে আকৌ পুনৰ আপোনালোকৰ মাজত উপস্থিত হ'ম। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুক পেজত যদি চাই আছে তেনেহ'লে মোৰ পেজখন ফ'ল' কৰি দিব। ধন্যবাদ।